এজন বিস্ময় বালক বয়স 2 বছৰ 3 মাহ অতি কম বয়সতে শিশুজনে ক'ব পাৰে ইটোৰ পিছত হিটো প্ৰশ্নৰ উত্তৰ বৰ্তমান সময়ত চৰ্চা চলিছে এই শিশুজনক লৈ লক্ষীমপুৰৰ এই শিশুজনে কি কি ক'ব পাৰে চাওঁ আহক আমাৰ এক বিশেষ প্ৰতিবেদন নমস্কাৰ মই প্ৰণৱজ্যোতি বৰুৱা ইনিউ চেনীৰ প্ৰতিগৰাকী দৰ্শকক এই মুহূৰ্তত স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক আপোনালোকে হয়তো কৰ্টিল পণ্ডিতৰ নাম শুনিছিলে যিজন শিশুৱে খুব কম বয়সতে তেখেতে সমগ্ৰ ৰাজ্যৰ লগতে বা আন্তঃৰাষ্ট্ৰীয় বহুতো প্ৰশ্ন তেওঁ মুহূৰ্ততে তেওঁ উত্তৰ দিব পাৰিছিলে যাৰ কাৰণে তেওঁ সমগ্ৰ বিশ্বতে তেওঁ আলোড়ন সৃষ্টি কৰিছিলে ঠিক তেনেকুৱা এজন কণমানিৰ ওচৰত মই উপস্থিত আছোঁ লখিমপুৰ জিলাৰ এখন অতি ভিতৰুৱা অঞ্চলৰ গাঁৱত যিজন শিশুৱে আচলতে তেওঁক আপুনি যিটোৱেই প্ৰশ্ন নুসুধক কিয় তেওঁ তপৰাই উত্তৰ দিব পাৰে মই বিশেষ পাতনি নেমেলোঁ মই প্ৰথমতে এই শিশুজনক চিনাকি কৰাই দিব বিচাৰিছোঁ ইউনিউ শ্ৰেণীৰ দৰ্শকসকলক তোমাৰ নামটো কোৱাচোন মোৰ নামটো শ্ৰী মাধৱী বৰুৱা হয় তোমালোকৰ গাঁওখনৰ নামটো মোৰ গাঁৱৰ নামটো ফুলবাৰী শান্তিপুৰ তোমাৰ দেউতাৰ নামটো কি নামটো বিদ্যুৎ জ্যোতি মাৰ নামটো জানানে মাৰ নামটো নৱেন্দ্ৰ শংকৰদেৱৰ দেউতাকৰ নাম কি আছিলে শংকৰদেৱৰ দেউতাকৰ নাম কি আছিলে কি আছিলে শ্ৰীযুত শংকৰদেৱৰ পিতাৰ নামটো কি কুকুম্বৰ ভূঞা কুকুম্বৰ ভূঞা শংকৰদেৱৰ আইতাকৰ নামটো কি আছিলে খেৰসুতি খেৰসুতি মাকৰ নামটো মাকৰ নামটো সুতা সন্ধা তোমালোকৰ গাঁৱৰ ডাকঘৰ কি জানানে কি ফুলপাই দোকান থানা কি তোমালোকৰ লালু মৌজা নাবৌজা জিলাখনৰ নামটো কি তোমালোকৰ লখিমপুৰ লখিমপুৰ ৰাজ্য কি অসম দেশখনৰ নামটো কি জানানে ভাৰত ভাৰত আমাৰ ৰাষ্ট্ৰীয় পতাকাখন কেইটা ৰং আছে বাৰু এই শিশুটিৰ বৰ্তমান বয়স হৈছে কেৱল মাত্ৰ 2 বছৰ 3 মাহ হৈছে তেওঁৰ মাক দেউতাকে আমাক উল্লেখ কৰিছে যে 2 বছৰ 3 মাহ হৈছে আৰু মই তেওঁৰ লগত কৈ শিশুটিৰ পৰা আৰু যথেষ্ট প্ৰশ্ন তেওঁৰ পৰা সুধিম কিন্তু তাৰ আগমুহূৰ্তত মোৰ লগত তেখেতৰ দেউতাক আছে মই দেউতাকক কিছুমান কথা সুধিব বিচাৰিছিলোঁ কেতিয়াৰ পৰা এই শিশুটিৰ এই প্ৰতিভাসমূহ তেখেতলোকে উপলব্ধি কৰিছিলে বা কেতিয়া তেখেতলোকে জানিছিলে মই প্ৰথমতে আপোনাক ইউনিউ চেনেললৈ স্বাগতম জনাইছোঁ নমস্কাৰ স্বাগতম মই আপোনাৰ তেখেতৰ সৰুৰ পৰা অতি পাৰ্গত আছিলে এইবিলাক ক্ষেত্ৰত এতিয়া তেখেতৰ ককাকে বহুত অৰিহণা যোগাইছে এই ক্ষেত্ৰত ককাকে শিকাইছে প্ৰায় আমিতো সৰুৰ পৰাই তেখেতক সৰুতে গম পাইছিলোঁ তেওঁ কাৰণ যিটো কথা কওঁ সেইটোৱে তেওঁ মনত থাকে সেইকাৰণে ককাকে এতিয়া শিকাইছে বৰ্তমান এই ক্ষেত্ৰত হয় আচলতে এই ইমান কম বয়সীয়া শিশুজনে মাত্ৰ 2 বছৰ 3 মাহ হৈছে 2 বছৰ 3 মাহ বয়সতে তেখেতে ইমানবোৰ প্ৰশ্ন বা ইমানবোৰ কথা কেনেকৈ মনত ৰাখিব পাৰে এইটো আচৰিত লাগিবলগীয়া কথা মই আকৌ তেওঁৰ ওচৰলৈ যাবলৈ বিচাৰিছোঁ আমটো ইংৰাজীত কি মেংগো মেংগো কলটো বানানা হুমথিৰা টেঙাটো মধুৰ কোৱাবা তাৰপৰা অৰেঞ্জ মানে কি কমলা কমলা তাৰপৰা ৱাটাৰ মেলন মানে তৰমুজ তৰমুজ আমাৰ ঋতু কেইটা গ্ৰীষ্ম বৰষা শৰৎ হেমন্ত আৰু শীত বসন্ত আমাৰ মাহ কেইটা ইংৰাজী মাহ কেইটা ইংৰাজী মাহ জানুৱাৰী ফেব্ৰুৱাৰী মাৰ্চ এপ্ৰিল মে' জুন জুলাই আগষ্ট ছেপ্টেম্বৰ অক্টোবৰ নৱেম্বৰ ডিচেম্বৰ চবলৈকে যাওঁ আমাৰ বাৰ কেইটা ইংৰাজী জানানে জানো কোৱাচোন এক দুই তিনি ছয় সাত আঠ ন দহ আমাৰ চানডে মনডে টিউজডে তাৰপিছত তোমাৰ ফুল তুমি দুপাহমান ফুলৰ নাম কোৱাচোন ফুলৰ নাম কোৱা গোলাপ পদুম জালিয়া ডালিয়া আৰু এতিয়া আমাৰ ভাৰতৰ বৰ্তমান প্ৰধানমন্ত্ৰী কোন
আমাৰ বিজেপিৰ ৰাজ্যিক সভাপতিজনৰ নামটো জানা নেকি? ৰঞ্জিত দাস। কংগ্ৰেছৰ ৰাজ্যিক সভাপতিজনৰ নামটো কি? ৰিপুণ বৰা। ৰিপুণ বৰা। আৰু অসমৰ জাতীয় পক্ষী কি বাৰু? কপ। কপ। আমাৰ দেশৰ স্বাধীন কিমান চনত হৈছিল জানানে? কিমান চনত? খাবা, হেৰি কিমান চনত ভাৰত স্বাধীন হৈছিলে? 1947।